Basi basi toma ki basi. আই হব ঐ জুলি ঘৰ মুচি আছিলা হবলা, মই আকৌ নজনাকে সোমাই দিলো নহয়। হব দিয়া, একো নহয়, তুমি ফৰিংটো নিচিনাকে কিয় জঁপিয়াই আছা? নহয় মানে তুমি আকৌ ইমান কষ্ট কৰি ঘৰখন মুচিছা, মই আকৌ বাহিৰৰ পৰা আহি লেতেৰা ভৰিয়ে সোমাই দিছো, বেয়া লাগে নহয়। এই হব হব দিয়া, তুমি মুঠতে ভিতৰলৈ সোমাই নাহিবা, কি ক'বলগীয়া আছে সেইখিনিতে কোৱা। হেৰি, দৌতিয়ে কৈ পঠিয়াইছে আজি বোলে আমাৰ পুখুৰীটো সিঁচিবলৈ মানুহ কেইটামান আহিব, মানুহকেইটাক চাহ পাৰিলে ৰুটি দুখন আৰু ভাজি অকণমান বনাই খোৱাবলৈ কৈছে। অঁ হ'ব দিয়া, বনাই দিম বাৰু। মাছ ওলাবনে অলপমান? ওলাবতো লাগে, বহুতখিনি মাছে মেলা হৈছিলে, এতিয়া কি বা হয়। বিকিলে তেন্তে পইচা কেইটকামান পাবা। জানো দৌতিয়া ৰাখেনে মোক দিয়ে, মোক যদি দিয়ে মই দোকানখন আৰু অকণ বহলাম বুলি ভাবিছো। ময়ো সেইটোকে ক'ব খুজিছিলো। তুমি বনাই হলে মোক ফোন এটা মাৰি দিবা দেই, মই লৈ যামহি। চাহে পিঠাই বনালো, যাওঁ দি থৈ আহোঁগে। ভাজিকণো হেৰি কৰি থৈ গৈছো, তেতিয়া সিজি থাকিব আৰু, জুই অলপ কমাই থৈ যাম। তাৰপৰা লাষ্টত আৰু ৰুটি বনাই দিম। ৰুটি আকৌ গৰমে গৰমে খাবলৈহে ভাল, ঠাণ্ডা হৈ গ'লে লিকুটীয়া হৈ যায়, খাবা আৰু। চৌকাটো বৰ ওখ হ'ল, থিয় হৈ থিয় হৈ বনাবলৈ ইমান অশান্তি পাওঁ, সেইকাৰণে ইটাকেইডোখৰ জাপি লৈছো, উঠি পেলাই একদম ধুনীয়াকে মই ঢুকি পাওঁ। অঁ পেহী, ইমানকে কি বনাইছ এইবোৰ? এই মাছ ধৰিবলৈ অহা মানুহকেইজনলৈ চাহ বনাইছোঁ, তাৰপৰা এইফালে ভাজিও পাতি দিছোঁ, মানে ৰুটি খুৱাব লাগিব বোলে দেউতাই কৈছে। হৰি হৰিহে বুলিছা দেই, কাম কৰিবলৈ অহা মানুহক ইমান এগাল এগাল বনাই বনাই খুৱালে দেউলীয়া হৈ মৰিবি। মই এইবোৰ এতিয়া বনোৱা নাই নহয়, আলহীক দিবলৈ বুলি আগতেই বনাই থৈছিলোঁ, সেইকাৰণে দিছোঁ আৰু। ইমান সোপা চাহৰ লগত খুৱাই পেলাই আকৌ সেইসোপা ভাজি বনাইছা, ৰুটি খুৱাবি, মৰিলোঁ আৰু দেই। একো নহয় দিয়ক পেহী, মানুহক খুৱাব পাৰিলে ভালহে। পিছে দুপৰীয়াৰ ভাত পানী বনাইছনে নাই? মই ভাবিছোঁ চবেই ৰুটি ভাজিয়ে খাম আৰু। মই নাখাওঁ দেই। কিয়? ৰুটি খালে মোৰ গেষ্ট্ৰিকে ধৰে, কালি পৰহিবা পেটটো পুট পুট পাত পাত লাগি আছে। অঁ তেনেহ'লে আপোনালৈ ভাত কেইটামান পাতি দিম বাৰু। চব্জি কি ৰান্ধিছ এইসোপা? একেলগে ৰান্ধি দিছোঁ, দাইলতে অমিতা চয়াবিন মটৰ চব দি পেলাই ধুনীয়াকৈ তেল মাৰি দিম আৰু চাটনি অকণ বনাম। ইচ্ছা, আমি সোপানো খাইনে গাহৰি দানা অকণ? মই নাখাওঁ দেই, মোলে মগু দাইল অকণ বেলেগকৈ বনাই দিবি, আলু কচু কি আছে জুইতে বহাই দিবি, পিটিকা কৰি খাম। অ' পেহী, ইমানবোৰ কৈ থাকিবলৈ মোৰ সময় নহ'ব নহয়, ৰুটি বনাবলৈ আছেই, পিটিকাকণ নিজে বনাই ল'ব দেই, দাইলকণ বাৰু পাতি দিম গেছতে। মোৰ খালে একো এটা কৰি দিব নোৱাৰ, লোকৰ মানুহক একদম এগাল এগাল বনাই খুৱাব পাৰ, সেইকাৰণে খং উঠে মোৰ তোলে। আৰু চুলিসোপা মেলি ল'বি জুইৰ চাত, ভাত বনাওঁতে বোলো চুলিসোপা বান্ধি ল'বি, ইমানকৈ কৰোঁতে জাপৰি জখিনীজনীৰ নিচিনাকৈ আৰু মেলি মেলি থবি আৰু দেই। আকৌ একেটা কথাকে আৰম্ভ হ'ল আৰু। নেপায় বুজিছ, নেপায়, ঘৰখনৰ বোৱাৰীজনী এনেকৈ থাকিব নেপায়, ভালৰ কাৰণেহে কওঁ কিবা। হ'ব হ'ব দিয়ক, মোক এতিয়া দিগদাৰ দি নাথাকিব, এনেই সময় কম, বহুত কাম কৰিবলৈ আছে। এই চব ভাল কথা ক'লেও বেয়া পায়। এইবোৰক টেলেণ্ট বুলি কয়, টেলেণ্ট, দুই হাতে তিনিটা মাছ ধৰোঁ মই, এহ বৰ একেবাৰে টেলেণ্ট। মই দুখন হাতে এটা মাছ ধৰিছোঁ আদলি আছোঁ, এটা মাছ ধৰিছোঁ আদলি আছোঁ, বহুত ধৰিলোঁ কম সময়ৰ ভিতৰত। ঐ লথ ধৰ ধৰ, ধৰিছোঁ দেই, আজিকালি মই যাৰ ঘৰতে পুখুৰী সিঁচে মাছ ধৰিবলৈ যাওঁৱেই আৰু, মোৰ হাতত মাছ নাথাকেই নাথাকে। ঐ সৰু কণীয়া কথা শুন, বেটা তাহানি লোৱা হৈ পেলাই মোৰ লগত সি কম্পিটিশ্যন কৰে, মোৰ কিমান ৰেকৰ্ড আছে কৈ দে। মোক আগতে মানুহে গাঁৱত দত বুলিয়ে মাতে হ'লে, ৰাতি এদিনে মাছকে ধৰি থাকোঁ মাছকে ধৰি থাকোঁ, এতিয়াহে অকণমান বয়স হোৱাৰ পৰা যেনিবা কমিছে, ময়ো কম নহয় দে। ঐ লহত কিমান ধৰিলি? এই গাভাককৈ ধৰি আছোঁ আৰু, ধেৰ ওলাব দেই মাছ, আপুনি কিন্তু কিছু মাছ মেলিলে পুখুৰীটোত। অঁ মেলিছিলোঁ অলপমান বাৰু দেই, বেপাৰী এটা মাতিছোঁ, তহঁতি ধৰি থাক যিমান পাৰ, এটাও নেৰিবি। নাই নাই, নেৰোঁ নেৰোঁ,
মইতো একদম চাপচুটি মানুহ, বোকাত সোমাই সোমাই গৈছো নহয় বাই প্ৰতি, ইমান বোকা লেকেতীয়া বোকা ঐ, যেন তেনে ওলাই ওলাই ধৰিছো। মোক কিন্তু অকণমান দিব আৰু সন্ধিয়া হ'লে চাই চিতি হাজিৰাটো। পাবি পাবি, তহঁতি যিমানটো পাব লাগে পাবি, মই কেতিয়াবা কাৰোবাক অন্যায় কৰা দেখিছ জানো, এতিয়া ধুনীয়াকে মাছ ধৰি থাক। ঐ গাভাবতা, বৰ বেলেগ ঠাণ্ডা লাগিছে দেই, আপোনালোকৰ পুখুৰীটো ইমান চেচুকীয়া জেগাত আছে, তলফালৰ পৰা চেঁচা লাগি আহিছে, সোনকালে গৰম চাহ তাহ অকণমান খোৱাৰ ব্যৱস্থা কৰক, নহ'লে মই বৰফৰ গতে ইয়াতে আৰু ঠৰঙা লাগি মৰিম। এই পেদুকনাল ল'ৰাটো চাচোন কথা শুন, তহঁতৰ নিচিনা বয়সত বুজি পাইছ, ঠাণ্ডা গৰম একো অনুভৱেই কৰিব পৰা নাছিলোঁ, শদিয়া পৰা ধুবুৰীলৈকে গুণ্ডাগিৰি কৰিলোঁ বিচনে, তেওঁ বুলি কাহানিও হাৰ মনা নাছিলোঁ, তোৰ এই অকণমানি বয়সতেনো বৰ ঠাণ্ডা লাগিব লাগেনে, তেজ গৰমহে হ'ব লাগে। খোৱা বোৱাত আমি বেছি পচামি কৰা মানুহ নহয়, চাহে ভাতে যি খাওঁ তাকে পাবি, মাছে মঙহে পাবি, সেইচব বস্তু বিচাৰি নাহিবি মোৰ ওচৰত, গম পাইছ, একেলাঠে একদম বোকাতে পোট খাই মৰিবি, হত চাহ দি থৈছে চাহ খা, মোৰ আগত নেক্সট টাইম এনেকুৱা কথা নকবি। ভদ্ৰ মানুহৰ ঘৰত কাম কৰিবলৈ আহিলে এনেকুৱা দেখাই হয় বুজিছনে পানী, আমি আজি নিজৰ যোগাৰ নিজে কৰিব লাগিব, ধৰ ধৰ সোনকালে মাছ ধৰ, হাজিৰাটো লৈ ফুটিব লাগিব এতিয়া। হৈছে অলপ আছে, কতনো যোৱা দেখিছে, সেইফালেদি আহি পেলাই সেই তাত থবলৈহে আনিছো, মই আকৌ বোলো পটেশ্বৰী ঘৰলৈ খোজ দিলি নেকি। টংকাচে বাইদেউ, যি টি কৈ নাথাকিব দেই, খং উঠি আহিব কিন্তু। ৱাই ধেমালিহে কৈছো, তহঁতি ধেমালিও বুজি নাপাৱনি, টেমা গৰম হৈ আছে দেই, যি টি কথা কৈ নাথাকিব। ইমান ডাঙৰ ডাঙৰ মাছ, এইগৰাকীয়ে মুখ লগাব এতিয়া, এইসোপা মাছ খোৱা মানুহকেইটা পেট চেচ আৰু হাগনি হ'ব। বল বল পানী অকণ আনি দিওঁ, লেডিজ মানুহ আকৌ চুব নোৱাৰি নহয়, টেষ্ট লাগিলে ডাঙৰ কথা হ'ব। উল্লু বনি গ'ল, মই এতিয়া মাছ কেইটামান লওঁ আৰু টপা টপ পলাওঁ ঘৰলে, আজি ঠিকছে মাছে ভাতে ডকুচি খাম, লোকেল মাছে দি দুটামান পাৰিলে ক'ৰবাত বিকিবগৈ লাগিব, তাৰপৰা সেই ফিজ ফিজ ওলাই নহয় আকৌ থৈ দিবলৈ, এটামান থম আৰু নিমখ চিমখ খান্দি পেলাই যেনে তেনে, গেলিলে আকৌ বৰ ভাল লাগে মাছ খাই, গেলা গেলা যেতিয়া একদম ভাজিলে গোন্ধাই যায়। ঐ নাই দেখোন টমকেচি, এই আমি কিবা মায়া দেখা পালোঁ নেকি হয় দুপৰীয়া কাল? নাই নাই নহয়, চুৰুণি নহয় জানো, এক্টিং মাৰিলে চাগে মাছ কেইটামান নাই খাচোন, বাৰু কম কম লাগিছে। অঁ এ ডাঙৰ মাছ এটা আছিলে সিহঁতে, সেইটোৱে নাইচোন জানো নহয়, মই টংকেশ্বৰীক ভালকৈ চিনি পাওঁ, চৈধ্যটা জনম ল'লেও চুৰণি স্বভাৱটো নাযায় গম পাইছা নাই।